এখন গাড়ি হৈছে মারুতি 800 গাড়িখনৰ দামটো হৈছে মাত্ৰ 55,000 টকা ইয়নৰ দাম হৈছে 1,00,000 টকা আৰু গাড়িখনৰ দামটো আহিব 1,40,000 টকা গাড়িখনৰ দামটো হৈছে 2,50,000 টকা তো মোৰ চেনেলটো যদি ইতালৈকে আপোনালোকে সাবস্ক্রাইব কৰা নাই তো সাবস্ক্রাইব কৰি লব আৰু মোৰ আৰু এটা চেনেল আছে মিষ্টাৰ সাজিদ ভাই বুলি সেই চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব এইটো চেনেলত জেনেকে মোক মৰম দিছে সেই চেনেলটো মোক মৰম দিব বুলি আশা থাকিল আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো স্ক্ৰিনত আহি আছে তো মোৰ ইনষ্টাগ্ৰাম আইডিটো আপোনালোকে ফলো কৰিব তাত মই ধুনীয়া ধুনীয়া গাড়ী ফটো দি থাকোঁ তো আপোনালোকে চাব পাৰিব তো হাই ফ্ৰেণ্ডছ কি খবৰ নিশ্চয় ভালে আছে সাজিদ আসামিজ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ তো আজি আহিছোঁ মই টুৰ ভেলুত আৰু টুৰ ভেলু আছে নগাঁও ডাকাঘাটৰ বাইপাছৰ কাষত তেওঁলোকৰ কি কি গাড়ী আছে গোটেই গাড়ীখিনি মই আপোনালোকক ডিটেইলছ দিবৰ কাৰণে মই চেষ্টা কৰিম তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক চ' ফ্ৰেণ্ডছ মোৰ বেক চাইডে যিখন গাড়ী আছে এই গাড়ীখন হৈছে ৱেগানাৰ VXI গোল্ডেন কালাৰ গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে আপোনাৰ গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন আৰু গাড়ীখনৰ দামটো হৈছে 360,000 টকা কিলোমিটাৰ চলিছে আপোনাৰ 45,000 কিলোমিটাৰ আৰু গাড়ীখনৰ মডেলটো হৈছে 2015 চনৰ তো এই গাড়ীখন পাই যাব আপোনালোকে টুৰ ভেলুত গাড়ী কাগজ পাতি অ'কে আছে ফাৰ্ষ্ট পাৰ্টি গাড়ী হয় তো আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব আৰু গাড়ীখন যেতিয়া আপোনালোকে কিনিব তো আপোনালোকৰ নামত তেওঁলোকে ট্ৰেঞ্চফাৰটো কৰি দিব ইঞ্চুৰেঞ্চ পলিউশ্যন RC আপোনালোকৰ নামত তেওঁলোকে ট্ৰেঞ্চফাৰ কৰি দিব আপোনালোকে ট্ৰেঞ্চফাৰ কৰিব নালাগে তেওঁলোকে আপোনালোকক ট্ৰেঞ্চফাৰ কৰি দিব তো গাড়ীখনৰ ইঞ্জিন অ'কে আছে একদম গুড কণ্ডিশ্যনত আছে ক'তো স্কেচ নাই ক'তো ডেণ্টিং নাই তো গাড়ীখন মই আপোনালোকক চাৰিও ছাইডটো দেখাই দিওঁ তাৰপিছত ভিতৰত কি কি ফিচাৰ্ছ আছে সেইখিনিও মই আপোনালোকক দেখাই দিওঁ ফ্ৰণ্টৰ পৰা এবাৰ চাওক A02 Q ছিৰিজৰ গাড়ী তো গাড়ীখন এইফালৰ পৰা এবাৰ চাওক তো ক'তো স্কেচ নাই গাড়ীখনৰ বেক চাইডটো চাওক তো এতিয়া মই আপোনাক ভিতৰটো দেখাই দিওঁ ভিতৰত কি কি ফিচাৰ্ছ আছে AC আৰু হিটাৰ ৰানিঙত আছে মিউজিক ছিষ্টেম ৰানিঙত আছে পাৱাৰ ষ্টেৰিং হয় 4 পাৱাৰ উইণ্ডৰ হয় ছাইড মিৰৰ এক্সজষ্টাৰ আছে তো এই গাড়ীখন পাই যাব আপোনালোকে টুৰ ভেলুত ভিতৰটো আৰু এবাৰ চাই লওক তো গাড়ী একদম অ'কে আছে তো গাড়ীখন যদি আপোনালোকে যদি ইনষ্টলমেণ্টত যদি ল'ব বিচাৰে তো ইনষ্টলমেণ্টত ল'ব পাৰিব আৰু যদি কেছত যদি ল'ব বিচাৰে তো কেছত ল'ব পাৰিব এই গাড়ীখন হৈছে ছুইফ্ট ডিজায়াৰ VDI হয় আৰু এই ছুইফ্ট ডিজায়াৰখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে আমাৰ নগাঁও ৰেজিষ্ট্ৰেশ্যন গাড়ীখনৰ দামটো হৈছে 2,50,000 টকা যিসকলে মোক ছুইফ্ট ডিজায়াৰৰ কথা কৈ আছিলে কম দামত লাগে এই গাড়ীখন লৈ যাব পাৰে ছুইফ্ট ডিজায়াৰখনৰ ভাৰ্চনটো হৈছে আপোনাৰ ডিজেল ভাৰ্চন কিলোমিটাৰ চলিছে 55,000 কিলোমিটাৰ গাড়ী অ'কে আছে ফাৰ্ষ্ট পাৰ্টি গাড়ী হয় তো আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব যিসকলে বিচাৰি আছিলে 2,50,000 টকাত এখন ছুইফ্ট ডিজায়াৰ তেওঁলোকক কৈছোঁ টুৰ ভেলুত আছে গাড়ীখন কাগজ পাতি অ'কে আছে ফাৰ্ষ্ট পাৰ্টি গাড়ী হয় তো আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব আৰু গাড়ীখন যেতিয়া আপোনালোকে কিনি পেলাই লৈ যাব ইয়াৰ পৰা আপোনালোকক তেওঁলোকে ট্ৰেঞ্চফাৰ কৰি দিব ট্ৰেঞ্চফাৰ খৰচটো আপোনালোকৰ নহয় তেওঁলোকে কৰি দিব আৰু গাড়ীখন মই এতিয়া চাৰিও ছাইডটো এবাৰ দেখাই দিওঁ কিয়নো আপোনালোকে গাড়ীখন চাৰিও ছাইডটো চাই ল'লে ভাল হ'ব তো আপোনালোকে এতিয়া গাড়ীখন চাৰিও ছাইডটো চাই লওক তাৰপিছত ভিতৰত কি কি ফিচাৰ্ছ আছে সেইখিনি মই আপোনালোকক দেখাই দিওঁ তো চাওক একদম গুড কণ্ডিশ্যনত আছে গাড়ী কালাৰ দেখিছে চকা এলয় হুইলৰ হয় VDI হয় ছুইফ্ট VDI হয় যিসকলে মোক কৈছিলে যে ডাঙৰ ডিগি থকাৰ ছুইফ্ট ডিজায়াৰ মানে ধৰক 2011 চনৰ যিখন ছুইফ্ট ডিজায়াৰ মোক বিচাৰিছিলে মোক ফোন কৰিছিলে তেখেতসকলক কৈছোঁ যে এইখন মই পাইছোঁ আজি টুৰ ভেলুত তো আপোনালোকক ভিডিঅ'ত দি দিছোঁ তো আপোনালোকে এই ছুইফ্ট ডিজায়াৰখন ল'ব পাৰে টায়াৰ একদম ব্ৰেণ্ড নিউ টায়াৰ লগাই ৰাখিছে টুৰ ভেলুৱে তো আপোনালোকে এই গাড়ীখন ল'ব পাৰে 2,50,000 টকাত কিন্তু গাড়ীখন ইনষ্টলমেণ্ট নহ'ব আপোনালোকে কেছ টকাত ল'ব লাগিব গাড়ীখন তো মই ভিতৰটো দেখাই দিওঁ এতিয়া গাড়ী একদম মজা হৈ আছে চাওক AC হিটাৰ মিউজিক ছিষ্টেম ষ্টেৰিঙত ব্লুটুথ কানেক্টিভিটি 4 পাৱাৰ উইণ্ডৰ লেডাৰ ছিট কভাৰ একদম বঢ়িয়া হৈ আছে তো আপোনালোকে এই গাড়ীখন ল'ব পাৰে যিসকলে ভাড়া মাৰে গাড়ী ধৰক ভাড়া মাৰিম বুলি ভাবি আছে এখন ছুইফ্ট ডিজায়াৰ লাগে ডাঙৰ ডিগ্ৰী থকা তো তেখেতসকলে এই গাড়ীখন ল'ব পাৰে এটা কেমেৰা লগাই ৰাখিছে বেক কেমেৰা আছে তো আহক আৰু এই গাড়ীখন টুৰ ভেলুৰ পৰা 2,50,000 টকাত আপোনালোকে লৈ যাব পাৰিব এইখন হৈছে হুণ্ডাই ইয়ন ইৰা গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী গাড়ীখনৰ দাম হৈছে 1,70,000 টকা আপোনালোকে এই হুণ্ডাই ইয়নখন ল'ব পাৰে 1,70,000 টকাত তো গাড়ীখন মই চাৰিও ছাইডটো দেখাই দিছোঁ আপোনালোকক 1,70,000 টকাত আপোনালোকে হুণ্ডাই ইয়নখন ল'ব পাৰে
কিন্তু কিছুমান কাম আছে, কামবিলাক আপোনালোকে কৰিব লাগিব। আৰু এইখনৰ দাম হৈছে 1,00,000 টকা। এইখন ইয়নৰ দাম হৈছে 1,00,000 টকা। আপোনালোকে এইখন ইয়ন ল'ব পাৰে 1,00,000 টকাত। সৰু সুৰা কিছুমান কাম আছে, তো আপোনালোকে কৰি ল'ব লাগিব এই সৰু সুৰা কিছুমান কাম। হুণ্ডাই ইয়ন আপোনালোকে পাই আছে ইৰা 1,00,000 টকাত, তো আপোনালোকে ল'ব পাৰে টুৰ ভেলুৰ পৰা। চ' ফ্ৰেণ্ডছ, এইখন আছে মাৰুতি ভান 2013 চনৰ। তো গাড়ী কালাৰ অ'কে আছে, তো ফাৰ্ষ্ট পাৰ্টি গাড়ী হয়, তো আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব। তো গাড়ীখনৰ দামটো হৈছে 1,60,000 টকা ল'ব পাৰে এই মাৰুতি ভানখন। তো আপোনালোকে বিচাৰি আছিলে মাৰুতি ভান কম ৰেঞ্জত, 1,60,000 টকাত মই আজি দেখাইছোঁ আপোনালোকক টুৰ ভেলুত। আৰু এই 1,60,000 টকাত আপোনালোকে এই মাৰুতি ভানখন লৈ যাব পাৰে। গাড়ীৰ কাগজ পাতি চব অ'কে আছে, তো আপোনালোকে ট্ৰেঞ্চফাৰ কৰিব নালাগে, তো আপোনালোকক ট্ৰেঞ্চফাৰ শ্ব'ৰুমে কৰি দিব। গাড়ী কিলোমিটাৰ আপোনাৰ 60,000 মান চলিছে, বেছি চলা নাই। আৰু গাড়ীখন আপোনালোকে ল'ব পাৰে স্কুল ভাড়া মাৰিবৰ কাৰণে। যিসকলে মোক কৈ আছিলে যে মাৰুতি ভান লাগে স্কুলৰ ভাড়া মাৰিবৰ কাৰণে, স্কুলৰ ষ্টুডেণ্ট কঢ়িয়াবৰ কাৰণে, তেখেতসকলে এই মাৰুতি ভানখন 1,60,000 টকাত ল'ব পাৰে। লগতে এইখনো 1,60,000 টকা। তো এইখন ভানৰ দামো 1,60,000 টকা। যদি আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে 1,60,000 টকাত। এই দুখন ভান একেলগে দি আছে, আপোনালোকে আহক আৰু মাৰুতি ভান লৈ যাব পাৰিব 1,60,000 টকাত টুৰ ভেলুৰ পৰা। আৰু এই টুৰ ভেলুত আপোনালোকে মাৰুতি ভানকেইখন পাই যাব। এইখন হৈছে 2013 চনৰ আৰু এইখন ভান হৈছে 2013 চনৰ। দুইখন 13-13 গাড়ী। আৰু এই ৰেজিষ্ট্ৰেশ্যন, এইখনো গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন, সেইখনো গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন। কাগজ পাতি যিখনেই কিনক 1,60,000 টকাত দুইখন গাড়ীৰ কাগজ পাতি আপোনালোকক তেওঁলোকে ট্ৰেঞ্চফাৰ কৰি দিব। আপোনালোকে ভাবিবলগীয়া নাই আৰু আহি পেলাই আপোনালোকে ভান লৈ যাব পাৰিব। কিন্তু এই ভানৰ গাড়ী আপোনাৰ ইনষ্টলমেণ্ট নহ'ব, 2013 চনৰ হ'লেও ইনষ্টলমেণ্ট নহ'ব, আপোনালোকে কেছত ল'ব লাগিব। আৰু কেছ টকাত আপোনালোকে মাৰুতি ভান টুৰ ভেলুৰ পৰা লৈ যাব পাৰিব। এই মাৰুতি ভানখন লৈ যাব পাৰে। এই মাৰুতি ভানখন একদম গুড কণ্ডিশ্যনত আছে, আপোনালোকে এটকাও খৰচ কৰিব নালাগে। গাড়ীৰ কাগজ পাতিও অ'কে আছে, ৰেজিষ্ট্ৰেশ্যনটো নগাঁও ৰেজিষ্ট্ৰেশ্যন। যেতিয়া আপোনালোকে গাড়ীখন কিনিব, তো আপোনালোকক তেওঁলোকে ট্ৰেঞ্চফাৰ কৰি দিব আৰু ট্ৰেঞ্চফাৰ খৰচাটো আপোনালোকে দিব নালাগে, টুৰ ভেলুৱে দিব। তো গাড়ীখনৰ দামটো আহিব 2,20,000 টকা, 2015 চনৰ গাড়ী। যিসকল মাৰুতি ভানৰ কাৰণে ইণ্টাৰেষ্টেড তেওঁলোকে মাৰুতি ভানখন ল'ব পাৰে 2,20,000 টকাত। তো মাৰুতি ভানখন যদি আপোনালোকে যদি ফাইনেন্সত যদি ল'ব বিচাৰে, তো ল'ব পাৰিব এই মাৰুতি ভানখন ফাইনেন্সত। কিন্তু আপোনালোকে বেছি দেৰি নকৰিব, এই মাৰুতি ভানখন টুৰ ভেলুৰ পৰা আপোনালোকে ল'ব পাৰে। চাই আপোনালোকে ইনষ্টলমেণ্টত লওক, চাই আপোনালোকে কেছত লওক। তো আহক আৰু মাৰুতি ভেনখন আপোনালোকে লৈ যাব পাৰিব। আৰু এই মাৰুতি ভেনখনৰ কিলোমিটাৰটো হৈছে আপোনাৰ 45,000 কিলোমিটাৰ চলিছে। তো গাড়ীখন আপোনালোকে লৈ যাব পাৰিব টুৰ ভেলুৰ পৰা, বেছি চলা নাই, মাত্ৰ 45,000 কিলোমিটাৰ চলিছে। তো আহক আৰু মাৰুতি ভেনখন আপোনালোকে টুৰ ভেলুৰ পৰা লৈ যাব পাৰিব। এইখন হৈছে মাৰুতি সুজুকি 800, আৰু এই 800খনৰ মডেলটো হৈছে 1998ৰ। তো গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ৰেজিষ্ট্ৰেশ্যন। আৰু এই গাড়ীখনৰ বডি টায়াৰ সকলোখিনি গুড কণ্ডিশ্যনত আছে, ভিতৰটো আপোনালোকক মই গিলাচৰ ওপৰেদি দেখাইছোঁ। তো এই গাড়ীখন কিন্তু ষ্টাৰ্টটো নহয়, যদিও তেওঁলোকে 55,000 টকাত আপোনালোকক এই গাড়ীখন দিছে, গাড়ীখন ষ্টাৰ্টটো নহয়। ষ্টাৰ্ট কৰা কিবা এটা বস্তু বেয়া হৈ আছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড তেতিয়াহ'লে গাড়ীখন কিনি আপোনালোকে সেই কামটো কৰি ল'ব পাৰিব। তো এইখন হৈছে মাৰুতি সুজুকি ৰিচ ডিজেল ভাৰ্চনৰ হয়। তো এই গাড়ীখনৰ মডেলটো হৈছে 2011 চনৰ আৰু গাড়ীখনৰ দামটো আহিব 1,40,000 টকা। তো গাড়ীখন অ'কে আছে, গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী হয়, কাগজ পাতি অ'কে আছে। তো আপোনালোকে গাড়ীখন ল'ব পাৰে। তো এই গাড়ীখন যদি আপোনালোকে যদি ইনষ্টলমেণ্ট যদি কৰিব বিচাৰে, তো ইনষ্টলমেণ্ট নহ'ব, এই গাড়ীখন কেছ টকাত ল'ব লাগিব। মাৰুতি সুজুকি ৰিচ হয়। তো গাড়ীখন মই ভিতৰটো এবাৰ গিলাচৰ ওপৰেদি দেখাই দিওঁ। গাড়ী একদম চিট টিট বঢ়িয়া হৈ আছে। তো গাড়ীখন আপোনালোকে ল'ব পাৰে 1,40,000 টকাত। আৰু এইখন হৈছে মহিন্দ্ৰা কোম্পানী KOV 100 মেৰুন কালাৰৰ। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে আপোনাৰ তেজপুৰ ৰেজিষ্ট্ৰেশ্যন। তো গাড়ীখন মডেলটো হৈছে 2017 চনৰ। এই মহিন্দ্ৰা KOV খন আপোনাৰ পেট্ৰল ভাৰ্চনৰ গাড়ী, বেক ছাইডটো চাই লওক আপোনালোকে। তো এই গাড়ীখনৰ দামটো হৈছে 4,50,000 টকা।
আপোনালোকে লব পাৰে গুটেখিনি ডিটেইলছ মই আপোনালোকক দিলোঁ যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়ার সকলোখিনি কৰিব নতুন এটা ভিডিও লৈ পুনৰ এটা ডিলাৰত আপোনালোকক লগ পাম তো আজিলৈ আহোঁ জয় আই অসম নমস্কাৰ।